নমস্কাৰ বন্ধুসকল মই ললিত কুমাৰ নাথ আপোনালোকে চেচ এ ফাৰ্মাৰলৈ ফাচাম আজি এটা নতুন ভিডিঅ' টপিকটো বৰ বেছি নতুন টপিক নহয় আমি পুৰণা টপিকতে কথা পাতিম কিন্তু আজি আপোনালোকক মই বৰগতৰ ওপৰত কথা পাতিম কিহৰ কাৰণে পাতিম বৰগতৰ ওপৰত কেইবাজনো মানে বৰগতৰ ওপৰত কথা পাতিবলৈ কাৰণে কৈ আছিল বৰগতৰ বিষয়ে দাদা অলপমান কৈ দিব তো সেইটোৰ ওপৰতে আমি আজি কথা পাতিবলৈ বৰগত হয় কি আমি কিয় বৰগত ফাৰ্ম কৰিব লাগে আৰু ইয়াৰ যোগেদি আমি কি বেনিফিট ল'ব পাৰিম সেইটো কথা আমি আজি পাতিম আৰু ক্লিয়াৰলি পাতি আমি আজি চেপ্তাৰটো ক্ল'জ কৰিম বুলি ভাবিছোঁ চাওক বৰগড়টো আপোনালোকে গম পাইছেগৈ বৰগডটো ৱৰ্ল্ডৰ আজিৰ তাৰিখত নম্বৰ ওৱান ব্ৰীড হয় ই কোনো প্ৰাকৃতিক ব্ৰীড নহয় ইয়াক বনোৱা এটা ব্ৰীড হয় ঠিক আছে ই কোনো প্ৰাকৃতিক বিদ নহয় ইয়াক ই বনোৱা এটা ব্ৰীড হয় ছাইণ্টিষ্টৰ যোগেদি যেনেকৈ কিছুমান গাহৰি ব্ৰীড বনায় আমাৰ অসমত কিছুমান গাহৰি আছে সেই গাহৰি ব্ৰীড বনাই ছেম টু ছেম সেনেকেই আপোনাৰ এই বৰটো বহুতকেইটা ছাগলী মিশ্ৰণ কৰি পেলাই ইয়াক বনোৱা গৈছে তো আপোনালোকক মই কৈ দিওঁ বৰগটৰ কিছুমানে মানে মোক ফোন কৰি পেলাই এটা কথা কয় দাদা তিনি হাজাৰ টকাত যদি আমি বৰগোটৰ পোৱালি আপোনাৰপে ল'লোঁ ঠিক আছে তো বৰগোটৰ পোৱালিটো যদি মই তিনি হাজাৰ টকাত ল'লোঁ কি মই তাৰ মাংসটো তিনি হাজাৰ টকাত বেচিব পাৰিম নেকি তাৰ মাংসটোৰ দাম কি আমি তিনি হাজাৰকৈ মাংসৰ দাম পাম নেকি তো আপোনালোকক মই ক্লিয়াৰলি এটা কথা কৈ দিব বিচাৰোঁ আপোনালোকে যদি তিনি হাজাৰ টকা বৰগোটৰ পোৱালি মোকেই কিনিলে বা বেলেগৰপে কিনিলে আপুনি তিনি হাজাৰ টকা মাংস কেজি দাম নাপায় কোনো পদ্ধ নাপায় সেইটো সম্ভৱেই নহয় এইটো সঁচা কথাই নহয় এইটো কি হৈছে ব্ৰিডিং পাৰ্পছৰ কাৰণে আপোনাৰ তিনি হাজাৰ টকা কেজি দাম গৈ আছে এতিয়া চাওক আপুনি ধানৰ খেতি কৰে আমি ধানৰ খেতি কৰোঁ মই যেনেকৈ ধানৰ খেতি কৰিলোঁ বা মই মৰাপাতৰ খেতি কৰিলোঁ বা মই কুঁহিয়াৰ খেতি কৰিলোঁ যিকোনো এটা খেতি কৰিলোঁ খেতিটো কৰোঁতে আমি যেতিয়া বীজটো কিনো এই খেতিৰ কাৰণে যিটো মানে আমি বীজ কিনো সেই বীজটো মূল্য সদায় বেছি থাকে কিহৰ কাৰণে হাইব্ৰীড হাইব্ৰীড ইয়াৰ পৰা যিটো প্ৰডাকশ্যন হ'ব তাৰ প্ৰডাকশ্যনটো আমি বেছি পাম যেনে আমি ভাল ধান এটা কিনিলোঁ দুশ আঢ়ৈশ তিনিশ পাঁচশলৈকে আমি কেজি কিনো কিনি আমি সেইটো ৰুওঁ ৰোৱাৰ পিছত তাৰপৰা ধৰক সাধাৰণ ধান আমাৰ শালি ধান যেতিয়া আমি খেতি কৰোঁ আঠৰপে বাৰ মোনৰ ভিতৰত আমাৰ ধান খেতিবিলাকতে উৎপাদন হয় আঠৰপে বাৰ মোন উৎপাদন হয় আৰু আমি যেতিয়া হাইব্ৰীড যেনে কিছুমানে বিহাৰী কয় কিছুমানে ৰঞ্জিত কৰে কিছুমানে বহুত কিবা কিবি নাম আছে আগতে যেনেকৈ আমি কৈছিলোঁ ন নম্বৰ কিবা কিবি সেনেকৈ বহুত আছিলে তো সেইবিলাকত মানে কি হয় পঁচিছ পঁচিছ কি কয় পঁচিছ মোন ত্ৰিছ মোন সেনেকৈ আপোনাৰ ধান সৰে এবিঘা মাটিত পঁচিছ মোন ত্ৰিছ মোন ধান সৰে তো এতিয়াও আমি এবাৰো খেতি আপোনালোকে দেখিছে মোৰ বিদ্যুত আমি খেতি কৰোঁ মই খেতি কৰোঁৱে আমাৰ ধানৰ খেতি হয় তো আমি ধান আমাৰ ধান এভেইলেবল থাকেই এনিটাইম তো আমি ধান খেতি কৰোঁ আমি কিন্তু কঠীয়াটো প্ৰতিবাৰ কিনো হাইব্ৰিড আমিতো প্ৰতিবাৰ কিনো তো ছেইম কিন্তু আমি পাঁচশ টকা বা দুশ টকা বা তিনিশ টকা দি গুটিটো কিনাৰ পিছত আমি আকৌ সেইটো দাম নিবিচাৰোঁ যিটো সোতৰ সোতৰ টকা ওঠৰ টকা যিটো চলি আছে বজাৰত কেজি সেনেকৈ আমি বেচোঁ ঠিক আছে যেনে মাকৈ গুটি কিনিছিলোঁ মই আপোনাৰ তিনিশ টকা কেজিকৈ তিনিশ টকা কেজিকে কিনি আপোনাৰ মই এতিয়া যদি মাকৈ গুটি বেচিব যাওঁ মই বাইছ টকা বা বিছ টকাহে কেজি পাম কিন্তু মই তিনিশ টকা নাপাম ছেইম টু ছেইম একেই ছাগলীৰ ক্ষেত্ৰতো একেই হয় ছাগলী আপোনাৰ একেই হয় ইয়াত কোনো মানে এনেকুৱা হেৰি নাই কি আপুনি ছাগলীটো তিনি হাজাৰ টকা কেজিত কিনি আনিলোঁ তিনি হাজাৰ টকা কেজিত কিনাৰ কাৰণে মানে মই ইমান টকাতেই আকৌ তিনি হাজাৰ টকাতেই মই আপোনাৰ মাংসটো বেচিম সেনেকুৱা নহয় বুজিলে নে বস্তুটো ই মানে এটা কঠীয়া হয় কঠীয়াটোৰ কাৰণে ইয়াৰ দামটো বেছি হয় কঠীয়াটোৰ কাৰণে দামটো বেছি হয় আচ্ছা ইয়াৰ পৰা আমি বেনিফিট কি পাম এতিয়া আমি বেনিফিট কি পাম চাওক যিবিলাকখন মহাৰাষ্ট্ৰৰ মানুহখিনি গৱেষণা মতে টু থাউজেণ্ড টুৱেণ্টি ফাইভ এণ্ড থাৰ্টিৰ মাজত থাৰ্টীলৈকে তেতিয়া মানে হাজাৰৰ পৰা বাৰশ টকা মাংস কেজি বা পোন্ধৰশ টকা মাংস কেজি হ'বগৈ তেতিয়া আমাৰ সাধাৰণ ছাগলীবিলাকৰ যিহেতু ৱেইট গেন কম ৱেইট গেন কমৰ ফলত মাংসৰ দামটো খুব বেছি হ'ব আৰু মাংসটো আমি মাৰ্কেটত এভেইলেবল নহ'বগৈ যায় মাংসটো এভেইলেবল নহ'ব যিমানটো হ'ব লাগে সিমানটো নহ'ব ঠিক আছে আৰু মাংসৰ কোৱালিটিটো যিহেতু ই মেইনটেইন এটা মাংসৰ কোৱালিটি বহুত ধুনীয়া ইয়াৰ মাংসৰ কোৱালিটিটো হয় সেইকাৰণে ইয়াৰ মাংসৰ কোৱালিটিটো চব পেনেপে চাই মেলি ইয়াক হেৰি কৰিহে এই বৰগোডটো ৱৰ্ল্ডৰ নম্বৰ ওৱান ব্ৰীড বুলি ইয়াক মানে স্বীকৃতি দিছে এনেকুৱা নহয় কোনোবাই ইনেই আপোনাৰ নম্বৰ ওৱান ব্ৰীড বৰগডটো কোনোবাই এনেই আপোনাক কৈ দিছে কি নম্বৰ ওৱান ব্ৰীড বিডিঅ'ৰ ওপৰতে চলি গ'ল আৰু নম্বৰ ওৱান ব্ৰীড হৈ গ'ল নহয় সেনেকৈ নহয় ইয়াক বহুত মানে ইয়াত গৱেষণা কৰা গৈছে বহুতখিনি ইয়াৰ ওপৰত ৰিচাৰ্জ কৰা গৈছে কৰিহে মানে বস্তুটোক নম্বৰ ওৱান ব্ৰীড বুলি আপোনাক ঘোষণা কৰা গৈছে তো এতিয়া উদাহৰণস্বৰূপে আমি এটা কথা কওঁ যদি আমি এটা বৰগত লৈ পেলাই আমাৰ লোকেল ছাগলী এটাৰ সৈতে ক্ৰছ কৰোঁ আমাৰ ভাল এফ ওৱান বা আছাম হিলগত বহুত ধুনীয়া ছাগলীজনীৰ সৈতে যদি আমি ক্ৰছ কৰোঁ সেই ছাগলীটোপে যিটো মানে ইয়াৰ ফলাফল পাম ধৰক আমি তিনিবছৰ পুহিলে এটা ছাগলী পঁয়ত্ৰিছ কেজি সাতত্ৰিছ কেজি ৱেট লয় তিনিবছৰ পুহিলে কিন্তু আঠ মাহ ন মাহ দহ মাহৰ ভিতৰতে আমি এটা পোৱালি ৱেত বৰৰ লগত যেতিয়া আমাৰ লোকেল ছাগলী কৰচ হ'ব এটা পোৱালি ৱেত আমি পঁয়ত্ৰিছভাৱে চল্লিছ কেজি মতা পোৱালি পাই যাম আৰু ত্ৰিছৰ পৰা পঁয়ত্ৰিছ কেজি মাইকী পোৱালি পাই যাম আঠ মাহৰপৰা দহ মাহ বাৰ মাহৰ ভিতৰত আমি সেইটো ৱেইট আমাৰ ছাগলীখিনিত আমি পামগৈ তো সেইকাৰণে সেই বস্তুটো সেই বস্তুটো মেইনটেইন কৰি সেই বস্তু মাংস মাংস কোৱালিটি যিহে ইনে মেইনটেইন কৰে মানে মাংসৰ গ্ৰথটো বেছি হয় গাত মাংসটো যিটো মানে সি খায় সেই খোৱা খাদ্যটোক বেছিকৈ মাংসত কনভাৰ্ট কৰিব পাৰে মানে বেছিকৈ কনভাৰ্ট কৰিব পাৰা কাৰণে ইয়াৰ আজি মাৰ্কেটত ইমান ডিমাণ্ড হয় আজিৰ তাৰিখত মই আপোনালোকক ক'ব বিচাৰোঁ মহাৰাষ্ট্ৰতে এনেকুৱা হৈছে বৰগোটৰ কাৰণে আজিৰ তাৰিখত মহাৰাষ্ট্ৰত দৌৰা দৌৰি মাৰা মাৰি হৈ আছে মানে ইমান ইয়াৰ ডিমাণ্ড ইমান বেছি ডিমাণ্ড হয় ইয়াৰ আজিৰ তাৰিখত মহাৰাষ্ট্ৰত ঠিক আছে কিন্তু বৰগতৰ ইমান ডিমাণ্ড যেন চব বৰগোটেই যেন মানে তিনি হাজাৰ টকা কেজি বা পঁচিছশ টকা কেজি সেনেকুৱা নহয় আপোনালোকে ছশ টকা কেজি পে ষ্টাৰ্টিং থাকিব বৰগটৰ ছশ টকা কেজি পে লৈ পেলাই আপোনাৰ তিনি হাজাৰ টকা কেজিলৈকে আপোনাৰ বৰগত চেল হয় মহাৰাষ্ট্ৰত ছশ টকা কেজি পে লৈ আপোনাৰ তিনি হাজাৰ টকা কেজিলৈকে বৰগত চেল হয় যেনে এতিয়া উদাহৰণস্বৰূপ আপোনালোকৰ মই উদাহৰণস্বৰূপে ছাগলীজনী দেখাই আছোঁ এই ছাগলীজনী হৈছে আপোনাৰ থাৰ্ড জেনেৰেশ্যন থাৰ্ড জেনেৰেশ্যন বুলি ক'লে আপোনালোকে কি বুজি পায় থাৰ্ড জেনেৰেশ্যন বুলি ক'লে যেনে আমাৰ ইণ্ডিয়াৰ ফুল ব্লাড আমাৰ ইণ্ডিয়াৰ ফুল ব্লাড যেনে নিমকাৰ লাইনটো আমাৰ ইণ্ডিয়াৰ ফুল ব্লাড বুলি কয় কিন্তু নিমকাৰ লাইনৰ মাইকী এজনীৰ সৈতে যেতিয়া আপোনাৰ এটা ইম্প'ৰ্ট লাইন মানে বাহিৰৰ পৰা অহা এটা বৰ দি পেলাই যেতিয়া কৰ্চ কৰিব তাৰ প্ৰথম পোৱালিটো যিটো হ'ব সেইটো ফাৰ্ষ্ট জেনেৰেশ্যন বুলি কয় ফাৰ্ষ্ট জেনেৰেশ্যনটোক কিছুমানে ষ্টেট লাইন বুলিও কয় বা ফাৰ্ষ্ট জেনেৰেশ্যন বুলি কয় তো সেইটো হ'ল ফাৰ্ষ্ট জেনেৰেশ্যন মানে নিমকৰ লাইনৰ যদি মাইকী এজনীৰ সৈতে কৰ্চ কয় যিটো পোৱালি হ'ব ইম্পৰ্ট লাইনৰ সৈতে সেইটো ফাৰ্ষ্ট জেনেৰেশ্যন আকৌ ফাৰ্ষ্ট জেনেৰেশ্যনৰ পোৱালিটোৰ সৈতে যদি আপুনি আকৌ ইম্পৰ্ট লাইনৰ মেইল এটা দি পেলাই কৰ্চ কৰে মাইকী পোৱালিটোৰ সৈতে তেতিয়া আহি যাব ছেকেণ্ড জেনেৰেশ্যন ঠিক আছে ছেকেণ্ড জেনেৰেশ্যন আহি যাব সেই ছেকেণ্ড জেনেৰেশ্যনৰ মাইকী ছাগলীজনীৰ সৈতে আকৌ যেতিয়া আপুনি ইম্পৰ্ট লাইনৰ মেইল এটাৰ সৈতে আপুনি কৰ্চ কৰিব তেতিয়া আহি যাব কি থাৰ্ড জেনেৰেশ্যন থাৰ্ড জেনেৰেশ্যনটো আপোনাৰ বৰাবৰ আপোনাৰ মানে ইম্পৰ্ট লাইনৰ সৈতে বৰাবৰ আপোনাৰ কম একদম নাইণ্টি নাইন পাৰ্চেণ্ট মানে ইম্পৰ্ট লাইন হৈ যায় সি অনলি ওৱান পাৰ্চেণ্ট কম থাকে আৰু সেই থাৰ্ড জেনেৰেশ্যনৰ মাইকী সৈতে মাইকীজনীৰ সৈতে আকৌ এটা যদি ইম্পৰ্ট লাইন মেইলৰ সৈতে যদি ক্ৰছ কৰে তেতিয়া আহি যাব ইম্পৰ্ট লাইন মেল যেনে আমাৰ ইণ্ডিয়াত বহুতকেইটা সেনেকৈ আছে আৰু সেইবিলাকত মতা ছাগলীৰ দাম যেনে লেজেণ্ড লেজেণ্ডত সেইটোহে হয় লেজেণ্ডটো আমাৰ ইণ্ডিয়াৰে ব্ৰীড হয় আৰু ইণ্ডিয়াতে ইয়াক জন্ম দিছিলে কিন্তু আঠ লাখ টকাত ইয়াক বিক্ৰী কৰা হৈছিলে এম ডি জেনটিক্সে এম ডি জে জেনটিক্সে সেই মেইল পোৱালটো আঠ লাখ টকাত বিক্ৰী কৰিছিলে ঠিক আছে কিন্তু আপুনি থাৰ্ড জেনেৰেশ্যন ফিমেল এজনী যদি আজি তাইৰ সৈতে আপুনি কিনিব যায় ডেৰ লাখ টকা এজনী ফিমেলৰ দাম হয় এতিয়া কিছুমানে ক'ব পাৰে কি ইমান দাম কি এইটো বস্তুটো ব্লাড লাইনটো মেইনটেইন কৰাৰ কাৰণে তাৰ জেনেৰেশ্যনটো মেইনটেইন কৰাৰ কাৰণে এই বস্তুটো দাম লয় কাৰণ এটা চব বস্তু মেইনটেইন কৰি আহিব লগা হয় আচ্ছা এতিয়া কোনোবা এজন মানে খেতিয়কে বৰগতটো পটককৈ কিনা সহজ কথা নহয় কিন্তু সেইটো হিচাপে তেখেতৰ বা বৰগত ফাৰ্ম এখন কৰা সহজ কথা নহয় ত' তেখেতকে কি কৰক মানে ধৰক এনেকুৱা কৰিব পাৰে ধৰক দহজনী পোন্ধৰ বিছজনী ছাগলী ৰাখিলে ৰখাৰ পিছত এটা মেল ল'লে ইম্পৰ্ট লাইন ল'ব নোৱাৰে দুই লাখ আঢ়ৈ লাখ টকা এটা ইম্পৰ্ট লাইন মেলৰ পোৱালি মানে ইণ্ডিয়ানত জন্ম হোৱা ইম্পৰ্ট লাইনৰ মেলৰ পোৱালি আঢ়ৈ লাখ বা আঢ়ৈ লাখ মই আপোনাক কম কৈছোঁ দুই লাখ সত্তৰ হাজাৰ মানত টকা ধৰক আপোনাৰ পায় তাৰপিছত সেই নিচিনা পোৱালিটো চবৰ কাৰণে সম্ভৱ নহয় কিন্তু ফাৰ্ষ্ট জেনেৰেশ্যন ছেকেণ্ড জেনেৰেশ্যন সেনেকুৱা পোৱালি আপোনালোকে ল'ব পাৰে কিন্তু ফাৰ্ষ্ট জেনেৰেশ্যন ছেকেণ্ড জেনেৰেশ্যন পোৱালিটো ইমান এটা ঠিক নহয় ছেকেণ্ড জেনেৰেশ্যন পোৱালিটো ঠিক আছে কিন্তু থাৰ্ড জেনেৰেশ্যন পোৱালিটো বহুতেই ধুনীয়া হয় থাৰ্ড জেনেৰেশ্যনটো খুব ধুনীয়া হয় মানে ইম্পৰ্ট লাইনে হয় সি হা কিন্তু সিহঁতক পাৰ্চেণ্টেজটো মানে আফ্ৰিকা পেলাই যিটো চাৰ্টিফিকেট পায় সেই চাৰ্টিফিকেটটো ইয়াত দিয়া নহয় কিন্তু সি ইম্পৰ্ট লাইনৰ সৈতে বৰাবৰে হয় ঠিক আছে এতিয়া আপোনাৰ সেই এজনী ছাগলী আপোনালোকে দেখি আছে যিজনী ছাগলী মাথাত হালকা ফুট এটা আছে এইজনী এতিয়া একদম ফ্ৰণ্টৰ ওপৰত সাৰা হৈ আছে দেখিছেনে সেই ছাগলীজনী যদি আপুনি ল'ব যায় সেই ছাগলীজনী এতিয়া তিনি লাখ টকা দাম সেইজনী কাৰণ সম্পূৰ্ণ ইম্পৰ্ট লাইন এই মেলটো হৈছে আপোনাৰ এই মেলটো হৈছে আপোনাৰ থাৰ্ড জেনেৰেশ্যন এই মেলটো ঠিক আছে তাৰপিছত ইয়াৰ লগতে কেইজনমান ফিমেল ওলাইছিলে সেইকেইজনী হৈছে থাৰ্ড জেনেৰেশ্যন সেই নিচা ফিমেজনী কিনিব গ'লে ডেৰ লাখ টকা পৰে কিন্তু মেলটোৰ দাম অলপমান কম হয় মেলটোৰ দাম অলপমান কম হয় কিন্তু এনেকুৱা নহয় কি আপুনি কেজি হিচাপত দিয়ক বোলো বাৰশ টকাত এইটো ছাগলী আপুনি বাৰশ টকাত কেজি নাপায় এনেকুৱা ছাগলী এটা আপুনি বাৰশ টকাত কেজি নাপায় তো ইয়াতে সেইবিলাকত কিছুমান কথা আছে আপোনালোকে মহাৰাষ্ট্ৰত নিজে ফোন কৰিব পাৰে এইবিলাকত থাৰ্ড জেনেৰেশ্যন পোৱালি হয় এইবিলাকত চাওক মই আপোনালোকক জান জেনেৰেশ্যন বুজাই দিলোঁ মানুহবিলাকে কয় চাৰিবাৰ পোৱালি হোৱাৰ পিছত আপোনাৰ সেইটো ফুল ব্লাড হৈ যায় গৰু বা ছাগলী সেনেকুৱা নহয় ছবাৰ ক্ৰছ কৰাৰ পিছত যিটো বৰত ওলাইছে সেইটোক আপোনাৰ ইণ্ডিয়ান ফ্ল ফুল ব্লাড বা নিমকাৰ লাইন বুলি কয় কিন্তু আকৌ সেই ছয় নম্বৰ বাৰত হোৱাদনীতকৈও আকৌ যদি চাৰিবাৰ আকৌ ক্ৰছ কৰিবলৈ ইম্পৰ্ট লাইনে ক্ৰছ কৰিবলৈ উলিয়াই সেইটোকহে ইম্পৰ্ট লাইন পোৱালি বুলি কোৱা হয় ঠিক আছে তো মই আপোনালোকক আজি বৰৰ কথাটো বুজাই দিলোঁ আৰু বৰৰ মাৰ্কেটৰ চাহিদাটো সেইটোৱেই হয় আৰু এইটো আমাৰ অসমীয়া মানুহখিনি কিছুমানে এতিয়ালৈকে একচেপ্ট কৰিছে কিছুমানে একচেপ্ট কৰিব পৰা নাই চাওক একচেপ্ট আমাৰ অসমখন যিহেতু অলপমান পিছপৰা জেগা হয় লাহে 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 একচেপ্ট কৰিবই যেনেকৈ হাৰিয়ানা পাঞ্জাৱ ৰাজস্থান আজিৰ তাৰিখত তেওঁলোকে চবেই একচেপ্ট কৰি দিলে আৰু আমাৰ অসমত হাণ্ড্ৰেড পাৰ্চেণ্ট ইয়াৰ মাৰ্কেট হ'বই কি হয় কাৰণে আমাৰ অসমখনৰ আপোনাৰ নাইণ্টি নাইন পাৰ্চেণ্ট মানুহ মাংস ভোজি হয় হে মাংস ভুজি হয়তো আৰামছে ইয়াৰ মানে ই মাৰ্কেট আছেই আৰু হাণ্ড্ৰেড পাৰ্চেণ্ট থাকিবই ইয়াত কোনো মানে কিন্তু পৰণ্টি মানুহে দুনিয়াখানত কমেণ্ট লিখিব পাৰে কিবা কৰিব পাৰে কিন্তু সেইবিলাক কৰি একো লাভ নাই একো তাত ফাইদা নাপায় কোনোবাই নহয় কোনোবাই কৰিব মই নকৰিলে বেলেগে কৰিব হ'বই মুঠতে এই কামটো হ'বই হাণ্ড্ৰেড পাৰ্চেণ্ট হ'ব ইয়াত কোনো কিন্তু পৰণ্টো নাই কাৰণ হ'বই এইটো কাম কৰিবই যিহেতু মানুহৰ সংখ্যা বাঢ়ি গৈছে ফাৰ্মৰ সংখ্যা কমি গৈছে মাংসৰ সংখ্যা কমি গৈছে মাংস খোৱা মানুহ বাঢ়ি গৈছে কাম কৰা মানুহ কমি গৈছে গম পায়নে আজিৰ তাৰিখত আপুনি লেবাৰৰ অসুবিধাৰ কাৰণে আপোনাৰ কাম নহয় তো ফাৰ্ম যিখিনি মানুহে কৰিব এইখিনি গাখীৰও খাব মাংসও খাব ভাতো খাব কাৰণ মানে খোৱা বস্তু যিটো হয় সেইটোত আপোনাৰ সদায় কাম হ'বই তো ভিডিঅ'টো কেনেকুৱা লাগিল আপোনালোকে চাই পেলাই মোক যদি ভাল লাগিছে ক'ব আৰু নেক্সট টাইম এনেকুৱা ভিডিঅ' পাই থাকোঁ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তো আজি ইমানত থাকিলে ভিডিঅ'টো থেংক ইউ ভিডিঅ'টো চাব ধন্যবাদ নেক্সট টাইম আকৌ এনেকুৱা ভিডিঅ' আপোনালোকে পাব কিন্তু চেনেলটো ছাবস্ক্ৰাইব কৰি যাব মই আকৌ এনেকুৱা এনেকুৱা ভিডিঅ' আনি থাকিম আৰু মোৰ ফাৰ্মখন সম্পূৰ্ণ বনাই হোৱা নাই মই সম্পূৰ্ণ বনাই হোৱাৰ লগে লগে আপোনালোকে মোৰ ফাৰ্মখন দেখাই দিম মোৰ ছাগলীখিনি কেনেকুৱা হৈছে নগা এটা অহা হৈছে সেইটো মই দেখাই দিম হ'লেও মই সৰু ভিডিঅ' এটা কাইলৈ দেখাম মোৰ ফাৰ্মখনত কিমান খৰচা হ'ল কিমান কি হ'ল কিমানখিনি এতিয়ালৈকে বনাই হৈছে সেইটো মই দেখাম আৰু ফাৰ্মখন ইয়াত বনোৱা মেইন কাৰণটো কি হয় সেইটোও ক'ম তো আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব নেক্সট টাইম এনেকুৱা নলেজেবল ভিডিঅ' পাই থাকিব আৰু যিমানখিনি পাওঁ সিমানখিনি মই এইকেইদিন টাইম দিব পৰা নাই টাইম দিলে আপোনালোকৰ ঔষধৰ বিষটো কম আৰু ভিডিঅ' কেইটামান বনাই থৈছোঁ ঔষধ ওপৰত কিন্তু মই আপলোড দিব পৰা নাই বাকী ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ থেংক ইউ অল দ্যা বেষ্ট